নমস্কাৰ প্ৰিয় বন্ধুসকল, আপোনালোকৰ ঘৰত যদি ৰূপৰ এইবোৰ বস্তু ৰাখে তেনেহ'লে আপোনাৰ বহুত উন্নতি হ'ব। বলক ভিডিঅ'টো জানি লওক সেইবোৰ বস্তু কি কি। বাস্তুশাস্ত্ৰ অনুসৰি যদি আপুনি ঘৰত ৰূপৰ হাতী ৰাখে তেনেহ'লে আপোনাৰ ব্যৱহাৰত কেতিয়াও খাতি নহয়, বৰং ব্যৱহাৰত বহুত উন্নতিয়ে হয়। গতিকে ৰূপৰ হাতী ঘৰত ৰাখিলে ব্যৱহাৰ উন্নতি হ'ব। ঘৰত ৰূপৰ গিলাচ সদায় ৰাখিব লাগে। ৰূপৰ গিলাচত পানী খালে আৰু ঘৰত ৰাখিলে আপোনাৰ কেতুত দোষ নোহোৱা হয়। গোল আকাৰৰ ৰূপৰ যদি আপুনি গোল লাড়ু টাইপৰ এনেকুৱা বল এটা ৰাখে তেনেহ'লে আপোনাৰ বেকৰীটো ৰাখিব পাৰে। এনে কৰিলে আপোনাৰ সম্বন্ধ ভাল হোৱাৰ লগতে নিগেটিভ এনাৰ্জি দূৰ হয়। যদি আপুনি আপোনাৰ জেপত এনেকুৱা বৰ্গাকাৰ ৰূপৰ এটা টুকুৰা ৰাখে তেনেহ'লে আপোনাৰ চাকৰিৰ ক্ষেত্ৰত বাধা দূৰ হয়। যদি আপুনি ৰূপৰ আঙুঠি, চেইন নাইবা খাৰু আদি পিন্ধে তেনেহ'লে আপোনাৰ বিবাহত পলম হোৱাৰ বাধা দূৰ হয়। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, লগতে এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।